এয়া আকাশনী গুৱাহাটী সন্ধিয়া আঞ্চলিক বাতৰি পঢ়িছো কুমাৰ ডেভিড দাসে আৰু মোৰ সৈতে আছে অনুজা লোপামুদ্ৰা। এতিয়াৰ প্ৰধান বাতৰিসমূহত আছে ছাত্ৰ ছাত্ৰীক দশম মানলৈ বিনামূলীয়া পাঠ্যপুথি বিতৰণৰ বাবে ৰাজ্য চৰকাৰৰ সিদ্ধান্ত গ্ৰহণ, ছাত্ৰ দিৱসৰ সৈতে সংগতি ৰাখি ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক উত্তৰণৰ উদ্দেশ্যে অভিনন্দন আঁচনিকে ধৰি উচ্চ শিক্ষা বিভাগৰ কেইবাখনো আঁচনি মুখ্যমন্ত্ৰীৰ মুকলি, বিমানবন্দৰ নিৰ্মাণৰ বাবে কাছাৰ জিলাৰ শিলচৰৰ ডলু চাহ বাগিচাৰ মুঠ 41,95,909 জোপা চাহ গছ উভালি পেলোৱা হৈছে বুলি মন্ত্ৰী যোগেন মোহনৰ বিধানসভাত মন্তব্য, আইবা মহিলা বিশ্ব বক্সিং চেম্পিয়নশ্বিপত সোণৰ পদক অৰ্জন কৰা লাভলীনা বৰগোহাঁইক গুৱাহাটীত আজি অসম আৰক্ষীৰ সম্বৰ্ধনা, আৰু IPL ক্ৰিকেট প্ৰতিযোগিতাৰ আজি আহমেদাবাদত হ'বলগীয়া উদ্বোধনী খেলখনত চেন্নাই ছুপাৰ কিংছ গুজৰাট টাইটানছৰ মুখামুখি। বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ 67 সংখ্যক জয়ন্তীৰ সৈতে সংগতি ৰাখি ৰাজ্যজুৰি আজি ছাত্ৰ দিৱস উদযাপন কৰা হয়। গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত ছাত্ৰ দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচীত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ছাত্ৰ ছাত্ৰীসকলৰ বাবে কেইবাখনো আঁচনি মুকলি কৰে। ছাত্ৰ ছাত্ৰীক দশম মানলৈ বিনামূলীয়া পাঠ্যপুথি বিতৰণৰ বাবে ৰাজ্য চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰা বুলিও মুখ্যমন্ত্ৰী ডঃ শৰ্মাই প্ৰকাশ কৰে। বডোফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ অৱদানৰ বিষয়ে শ্ৰদ্ধাৰে সোঁৱৰণ কৰি জননেতাগৰাকীৰ আদৰ্শেৰে অনুপ্ৰাণিত হ'বলৈকো নতুন প্ৰজন্মক মুখ্যমন্ত্ৰীগৰাকীয়ে আহ্বান জনায়। আজিৰ অনুষ্ঠানত ছাত্ৰ ছাত্ৰীসকলক শৈক্ষিক উত্তৰণৰ উদ্দেশ্যে অভিনন্দন আঁচনিকে ধৰি উচ্চ শিক্ষা বিভাগৰ বিভিন্ন আঁচনি মুকলি কৰাৰ লগতে অনুদান বিতৰণ কৰা হয়। 3 লাখৰো অধিক মহাবিদ্যালয়ৰ শিক্ষাৰ্থীক পাঠ্যপুথি ক্ৰয় কৰিবলৈ 1,459 টকাকৈ আৰু 16,763গৰাকী শিক্ষাৰ্থীক হোষ্টেলৰ মাচুল হিচাপে 7,157 টকা আগবঢ়োৱাৰ কথাও মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰে। তদুপৰি 337খন মহাবিদ্যালয়ক আৰ্থিক সাহায্য প্ৰদান কৰা হ'ব বুলি তেওঁ প্ৰকাশ কৰে। অনুষ্ঠানত শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগু, বিত্তমন্ত্ৰী অজন্তা নেওগ, BTRৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়ো, BTR বিধানসভাৰ অধ্যক্ষ কাতিৰাম বড়ো, ৰাজ্য চৰকাৰৰ শিক্ষা উপদেষ্টা ডঃ ননীগোপাল মহন্ত আৰু বড়ো সাহিত্য সভাৰ সভাপতি তৰেণ বড়োকে ধৰি বহুকেইগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে। ইপিনে নিখিল বড়ো ছাত্ৰ সন্থাৰ উদ্যোগত কোকৰাঝাৰৰ ডোটমাৰ থুলংগাপুৰীত ছাত্ৰ দিৱসৰ বিস্তৃত কাৰ্যসূচীৰ আজি ৰূপায়ণ কৰা হয়। অনুষ্ঠানত অৰণ্য মানৱ যাদৱ পায়েং, মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্ম আদি বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে। বিমানবন্দৰ নিৰ্মাণৰ বাবে কাছাৰ জিলাৰ শিলচৰৰ ডলু চাহ বাগিচাৰ মুঠ 41,95,909 জোপা চাহ গছ উভালি পেলোৱা হৈছে বুলি ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ মন্ত্ৰী যোগেন মোহনে বিধানসভাত আজি জানিবলৈ দিয়ে। অসম বিধানসভাৰ বাজেট অধিৱেশনত আজি বিধায়ক কমলক্ষ দে পুৰকাষ্ঠ সোধা এটা প্ৰশ্নৰ উত্তৰত মন্ত্ৰী মোহনে লগতে কয় যে প্ৰয়োজনীয় ভূমি অধিগ্ৰহণৰ পাছত ডলু চাহ বাগিচাৰ অৱশিষ্ট ভূমিত এতিয়াও চাহ উৎপাদন প্ৰক্ৰিয়া চলি আছে। বিধায়ক পুৰকাষ্ঠৰ আন এটা প্ৰশ্নৰ উত্তৰত মন্ত্ৰী মোহনে জনায় যে ডলুৰ নিকটৱৰ্তী খৰিল চাহ বাগিচাত মুঠ 6,552 বিঘা ভূমি আছে। মন্ত্ৰী মোহনে লগতে কয় যে ভাৰতীয় বিমান প্ৰাধিকৰণে তেওঁলোকৰ প্ৰাক সম্ভাৱ্য প্ৰতিবেদন অনুসৰি 3 ডোখৰ পৰীক্ষণ সম্পন্ন কৰাৰ স্থানৰ ভিতৰত ডলু চাহ বাগিচা ভূমিত গ্ৰীণফিল্ড বিমানবন্দৰ নিৰ্মাণৰ বাবে অনুমোদন জনোৱা হৈছে। ওদালগুৰি জিলাৰ পানেৰী চাহ বাগিচাত পৰহিলৈ ৰাজ্যিক মন্ত্ৰীসভাৰ বৈঠক অনুষ্ঠিত হ'ব। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাসহ কেবিনেট মন্ত্ৰীয়ে অংশগ্ৰহণ কৰিবলগীয়া এই বৈঠকৰ বাবে ওদালগুৰি জিলা প্ৰশাসনে প্ৰস্তুতি অব্যাহত ৰাখিছে। একেদৰে মুখ্যমন্ত্ৰী ডঃ শৰ্মাৰ প্ৰতিটো কাৰ্যসূচী আৰু জনসভাত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলাৰ বাবে আৰক্ষী প্ৰশাসনে দিনে নিশাই তৎপৰতাৰে কাম কৰি আছে। ওদালগুৰি জিলা প্ৰশাসনৰ উচ্চস্তৰীয় সূত্ৰই প্ৰকাশ কৰা অনুসৰি মুখ্যমন্ত্ৰীগৰাকীয়ে পৰহিলৈ জিলাখনৰ বৰলা বহুমুখী পানী যোগান প্ৰকল্প মুকলি কৰি ৰাইজৰ সৈতে মত বিনিময় কৰিব। ইয়াৰ পাছত ৰৌতাত অসম গৌৰৱ কল্পনাবোৰ প্ৰতিকৃতি উন্মোচন কৰা হ'ব। আনহাতে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই টংলাত 34,40,00,000 টকা ব্যয় সাপেক্ষ পানী যোগান প্ৰকল্প, লোক নিৰ্মাণ বিভাগৰ পৰিদৰ্শন বাংলা, 8 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া টংলা উচ্চতৰ মাধ্যমিক বিদ্যালয় শ্ৰেণীকোঠা, 14 কোটি টকাৰ ব্যয় সাপেক্ষ 100খন বিচনাযুক্ত টংলা অসামৰিক চিকিৎসালয় আৰু 2 কোটি টকা ব্যয় সাপেক্ষ চিলাৰায় ভৱনৰ আধাৰশিলা স্থাপন কৰিব। কামৰূপ জিলাৰ সদৰ আমিনগাঁৱৰ সংহত উপায়ুক্তৰ কাৰ্যালয় চৌহদত আজি দিনজোৰা কাৰ্যসূচীৰে কামৰূপ জিলা দিৱস উদযাপন কৰা হয়। সংহত উপায়ুক্ত কাৰ্যালয় চৌহদত নিৰ্মাণ সম্পূৰ্ণ কৰি উলিওৱা বিলাচিতৰ এটা পূৰ্ণাবয় প্ৰতিমূৰ্তি কামৰূপ জিলা দিৱসৰ দিনটোতেই মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই উন্মোচন কৰে। কামৰূপ জিলা দিৱস উপলক্ষে পুৱা জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ পৰা দৌলগোবিন্দ মন্দিৰলৈ চাইকেল শোভাযাত্ৰা উলিওৱা হয়। আনহাতে উপায়ুক্তৰ কাৰ্যালয় তথা অন্যান্য চৰকাৰী কাৰ্যালয় চৌহদত গছপুলি ৰোপণ,
কামরূপ বিষয়ৰ সামৰি মুকলি কুইজ প্ৰতিযোগিতা, ৰক্তদান শিবিৰ, কৃষি প্ৰদৰ্শনী মেলা, উপায়ুক্তৰ কাৰ্যালয়ৰ বিষয়া কৰ্মচাৰীৰ মাজত পৰম্পৰাগত খেল ধেমালি প্ৰতিযোগিতা অনুষ্ঠিত হোৱাৰ লগতে জিলাখনলৈ গৌৰৱ কঢ়িয়াই অনা বিশিষ্ট ব্যক্তিক সম্বৰ্ধনা জনোৱা হয়। মন্ত্রী অতুল বৰাই বিশ্ব অভিলেখ গঢ়িবলৈ 14 এপ্ৰিলত গুৱাহাটীত অনুষ্ঠিত হবলগীয়া বিহু অনুষ্ঠানৰ বাবে দক্ষিণ শালমাৰা মানকাছ জিলাত চলি থকা প্ৰস্তুতিৰ আজি ভিডিঅ কনফাৰেন্সিং যোগে বুজ লয়। জিলাখনৰ পৰা অনুষ্ঠানটিত অংশগ্ৰহণ কৰিবলগীয়া বিহুৱা বিহুৱতীসকলৰ সৈতে মত বিনিময় কৰাৰ লগতে তেওঁলোকৰ উৎসাহ আৰু উদ্যমপূৰ্ণ প্ৰদৰ্শন ভাৰ্চুৱেলি প্ৰত্যক্ষ কৰি সন্তুষ্ট হোৱা বুলি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। মন্ত্ৰীগৰাকীয়ে লগতে 14 এপ্ৰিলৰ অনুষ্ঠানত আটাইয়ে সুন্দৰ ঢোলবাদন আৰু বিহু নাচ প্ৰদৰ্শন কৰিব বুলি আশা প্ৰকাশ কৰে। আজিৰ ভিডিঅ' কনফাৰেন্সিঙত দক্ষিণ শালমাৰা মানকাছ জিলাৰ উপায়ুক্ত বিদ্যুৎ বিকাশ ভাগৱতীৰ লগতে আন কেইবাগৰাকী বিষয়াই ভাৰ্চুৱেলি অংশগ্ৰহণ কৰে। ইপিনে 14 এপ্ৰিলৰ একেটা অনুষ্ঠানৰ প্ৰস্তুতিৰ বুজ ল'বলৈ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস আজি বঙাইগাঁৱৰ পাছতেই বৰপেটাত উপস্থিত হয়। বঙাইগাঁও জিলাৰ অভিভাৱক মন্ত্ৰীগৰাকীয়ে জিলাখনৰ নৰ্থ বঙাইগাঁও ষ্টেডিয়ামত চলি থকা বিহু নাচৰ আখৰা শিবিৰত উপস্থিত হৈ প্ৰস্তুতিৰ বুজ লয়। ইয়াৰ পাছতে মন্ত্ৰীগৰাকীয়ে বৰপেটাত উপস্থিত হৈ পৌৰসভা খেলপথাৰত চলি থকা বিহু আখৰা পৰিদৰ্শন কৰে আৰু সন্তুষ্টি প্ৰকাশ কৰে। জিলাখনৰ পৰা 100 গৰাকী নাচনী আৰু বিহুৱাই গুৱাহাটীৰ মূল অনুষ্ঠানত অংশগ্ৰহণ কৰিব বুলি উল্লেখ কৰি মন্ত্ৰী দাসে কয় যে 14 এপ্ৰিলত বিশ্ব অভিলেখ স্থাপনৰ পাছত অহা বৰ্ষত 7-দিনীয়াকৈ বিহু অনুষ্ঠানৰ আয়োজন কৰা হ'ব, য'ত বিশ্বৰ যিকোনো প্ৰান্তৰ মানুহে আহি অংশ ল'ব পাৰিব। বিজেপি চৰকাৰৰ কাৰ্যকালত 2021-22 বৰ্ষত মহাত্মা গান্ধী ৰাষ্ট্ৰীয় গ্ৰামীণ নিয়োগ নিশ্চিত আঁচনি চমুকৈ MGNREGAৰ অধীনত প্ৰায় 917 লাখ কৰ্মদিনৰ সৃষ্টি কৰা হৈছিল। একেদৰে 2020-21 বৰ্ষত সেই সংখ্যা প্ৰায় 912 লাখ হোৱাৰ বিপৰীতে 2019-20 বৰ্ষত প্ৰায় 624 লাখ, 2018-19 বৰ্ষত প্ৰায় 533 লাখ, 2017-18 বৰ্ষত প্ৰায় 481 লাখ আৰু 2016 বৰ্ষত সেই সংখ্যা আছিল 486 লাখ। পঞ্চায়তৰ গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে আজি অসম বিধানসভাত এই কথা প্ৰকাশ কৰে। পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ সৈতে এই পৰিসংখ্যাৰ তুলনা কৰি মন্ত্ৰীগৰাকীয়ে কয় যে 2014-15 বৰ্ষত MGNREGA আঁচনিত প্ৰায় 211 লাখ কৰ্মদিন সৃষ্টি হোৱাৰ বিপৰীতে 2013-14 বৰ্ষত প্ৰায় 299, 2012-13 বৰ্ষত প্ৰায় 315 লাখ আৰু 2011-12 বৰ্ষত প্ৰায় 354 লাখ কৰ্মদিনৰহে সৃষ্টি হৈছিল। উদ্যোগ, বাণিজ্য আৰু সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰাই বিজেপিৰ অসম প্ৰদেশ মহিলা মৰ্চাৰ উদ্যোগত আৰু অসম চৰকাৰৰ হস্ততাঁত তথা বস্ত্ৰশিল্প সঞ্চালকালয়ৰ তত্বাৱধানত গুৱাহাটীৰ লতাশিল খেলপথাৰত আয়োজিত বয়ন প্ৰশিক্ষণ কৰ্মশালাত আজি অংশগ্ৰহণ কৰে। এই কৰ্মশালাখনে ৰাজ্যৰ জীয়ৰী বোৱাৰীসকল হস্ততাঁত শিল্পৰ জৰিয়তে চহকী ঐতিহ্য পৰম্পৰাক জীয়াই ৰখাৰ উপৰি স্বনিৰ্ভৰশীল হোৱাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব বুলি মন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰে। গ্ৰাম্য অৰ্থনীতি শক্তিশালী কৰাৰ ক্ষেত্ৰত শিপিনীসকলে গ্ৰহণ কৰা ভূমিকাৰ কথা উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে কয় যে মহাত্মা গান্ধীয়ে তাহানিতেই অসমৰ শিপিনীসকলৰ শিল্পকলাৰ ভূয়সী প্ৰশংসা কৰি থৈ গৈছে। আজিৰ অনুষ্ঠানত বিজেপিৰ মহিলা মৰ্চাৰ ৰাজ্যিক সভানেত্ৰী আঙুৰলতা ডেকাকে ধৰি দলটোৰ কেইবাগৰাকীও নেতা উপস্থিত থাকে। কেন্দ্ৰীয় চৰকাৰে 5 এপ্ৰিলৰ ৰাষ্ট্ৰীয় সামুদ্ৰিক দিৱস উপলক্ষে সপ্তাহজোৰা কাৰ্যসূচী হাতত লৈছে। এই উপলক্ষে কেন্দ্ৰীয় বন্দৰ, জাহাজ পৰিবহণ আৰু জলপথ তথা আয়ুষ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কালি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ কৰে আৰু তেওঁৰ ৱেষ্টকোটত প্ৰথম মাৰ্চেণ্ট নেভি ফ্লেগ পিন্ধাই দিয়ে। প্ৰধানমন্ত্ৰীগৰাকীক শ্ৰী সোণোৱালে এটা স্মাৰকো প্ৰদান কৰে। প্ৰধানমন্ত্ৰী মোদীয়ে সপ্তাহজোৰা ৰাষ্ট্ৰীয় সামুদ্ৰিক দিৱস মুকলি কৰে। অনুষ্ঠানত ভাষণ দি কেন্দ্ৰীয় মন্ত্ৰী সোণোৱালে কয় যে ভাৰতৰ নাৱিকসকলে পালন কৰা অনবদ্য ভূমিকাই বিশ্বব্যাপী যোগান শৃংখলা কাৰ্যকৰী ৰখাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে। সাগৰৰ এই অখ্যাত নায়কসকলৰ সেৱাসমূহ ৰাষ্ট্ৰীয় সামুদ্ৰিক সপ্তাহত উদযাপন কৰা হ'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন্ত্ৰালয়ৰ এই প্ৰচেষ্টাক উদগনি যোগোৱাৰ বাবে সন্মানিত অনুভৱ কৰা বুলিও তেওঁ উল্লেখ কৰে। এই প্ৰচেষ্টাই দেশৰ বিশাল সামুদ্ৰিক ঐতিহ্য আৰু সুযোগ সম্ভাৱনাক ত্বৰান্বিত কৰিব বুলিও তেওঁ প্ৰকাশ কৰে। উল্লেখযোগ্য যে এই দিৱসৰ লগত সংগতি ৰাখি মন্ত্ৰালয়ে নাৱিকসকলৰ সেৱা আৰু সংশ্লিষ্ট আন যিকোনো ব্যক্তিৰ সেৱাক স্বীকৃতি দিব। লগতে সামুদ্ৰিক খণ্ডত উৎকৃষ্ট প্ৰদৰ্শন কৰা বিশিষ্ট ব্যক্তিসকলক বঁটা প্ৰদান কৰিব। ৰাষ্ট্ৰীয় সামুদ্ৰিক দিৱসত চৰকাৰে প্ৰথম আৰু দ্বিতীয় বিশ্বযুদ্ধত দেশৰ হকে প্ৰাণ দিয়া নাৱিকসকলৰ স্মৃতিসৌধসমূহতো শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব।
প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাষ্ট্ৰীয় সামুদ্ৰিক সপ্তাহ উপলক্ষে দেশবাসীক শুভেচ্ছা জনাইছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে ৰাষ্ট্ৰীয় সামুদ্ৰিক সপ্তাহে দেশৰ বৰ্ণাঢ্য সামুদ্ৰিক ইতিহাসৰ সৈতে জনসাধাৰণৰ সম্পৰ্ক গভীৰ কৰি তোলাৰ এটা সুযোগ প্ৰদান কৰিব বুলি আশা প্ৰকাশ কৰে। কেন্দ্ৰীয় বন্দৰ, জাহাজ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ এটা টুইট বাৰ্তাৰ প্ৰতি সঁহাৰি জনাই শ্ৰীমোদীয়ে কয় যে এই সপ্তাহে বন্দৰৰ অধীনত উন্নয়ন আৰু অৰ্থনৈতিক সমৃদ্ধিৰ বাবে উপকূলসমূহক ব্যৱহাৰ কৰাৰ দিশত চলি থকা প্ৰচেষ্টাত শক্তি যোগাব। ধেমাজি জিলা সদৰৰ কাছাৰী ময়দানত আজিৰে পৰা তিনিদিনীয়া কাৰ্যসূচীৰে সদৌ অসম মইনা পাৰিজাতৰ সপ্তদশ দ্বিবাৰ্ষিক ৰাজ্যিক অধিৱেশন আৰম্ভ হৈছে। আজি পুৱাতে ধেমাজিত উপস্থিত হোৱা ৰাজ্যৰ 24খন জিলাৰ 3,838টি শিশু আৰু 1,500 পৰিচালকক আদৰণি জনোৱা হয়। দুপৰীয়াৰ ভাগত স্বাস্থ্য শিবিৰ উদ্বোধন কৰাৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তিয়ে শিশুৰ সামাজিক আৰু স্বাস্থ্য সমস্যা সন্দৰ্ভত ভাষণ আগবঢ়ায়। বিয়লিৰ ভাগত প্ৰাক্তন মহিলাসকলৰ এটা অন্তৰংগ আলাপ অনুষ্ঠিত হয়। কাইলৈ পতাকা উত্তোলনেৰে দ্বিতীয় দিনৰ কাৰ্যসূচী আৰম্ভ হ'ব। 2 এপ্ৰিলৰ দিনা সমাৰোহৰ সামৰণি অনুষ্ঠানৰ মুকলি সভাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা বিশিষ্ট ব্যক্তি হিচাপে উপস্থিত থকাৰ কথা। উল্লেখযোগ্য যে 37,00,000 টকাৰ বাজেটেৰে আয়োজন কৰা এইবাৰৰ সমাৰোহখনিত শিশু আৰু প্ৰতিনিধিসকল থকাৰ সুবিধাৰ্থে 17টা শিবিৰ স্থাপন কৰাৰ লগতে বিশাল মূল মণ্ডপ, ভোজনালয়, প্ৰতিনিধি গৃহ আদি সকলো ব্যৱস্থা কৰা হৈছে। মৰিগাঁও জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত আজি জিলাভিত্তিক আশা অভিৱৰ্তন অনুষ্ঠিত হয়। মৰিগাঁও জিলা স্বাস্থ্য সমিতিৰ উদ্যোগত আয়োজিত এই অভিৱৰ্তনত জিলাখনৰ 960গৰাকী আশাকৰ্মী আৰু আশা ছুপাৰভাইজাৰে অংশগ্ৰহণ কৰে। জিলাখনৰ উপায়ুক্ত দেৱাশীষ শৰ্মাই মুকলি কৰা অভিৱৰ্তনখনত 12গৰাকী আশাকৰ্মীক বিশেষভাৱে পুৰস্কৃত কৰা হয়। অনুষ্ঠানত জিলাখনৰ আশাকৰ্মীসকলে সাংস্কৃতিক কাৰ্যসূচীও পৰিৱেশন কৰে। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ হীৰক জয়ন্তীৰ লগত সংগতি ৰাখি কাইলৈ পুৱা চাইকেল সমদল অনুষ্ঠিত হ'ব। গুৱাহাটী উচ্চ ন্যায়ালয় চৌহদৰ পৰা এই চাইকেল সমদল উলিওৱা হ'ব। মাটিৰ দখলীস্বত্ব থকা ৰায়তক মালিকীস্বত্ব প্ৰদান কৰাৰ উদ্দেশ্যে অসম চৰকাৰে প্ৰৱৰ্তন কৰা মিছন বসুন্ধৰা দ্বিতীয় পৰ্যায়ৰ আঁচনিৰ আবেদনৰ সময় আজি নিশা 12 বজাত অন্ত পৰিব। আবেদনকাৰীসকলে www.rtps.assam.gov.inত লগইন কৰাৰ উপৰি নিকটৱৰ্তী ৰাজহুৱা সুবিধা কেন্দ্ৰলৈ আহি আবেদন কৰিব পাৰিব। আনহাতে কোনো প্ৰশ্ন, অভিযোগ বা মতামতৰ বাবে 1800-345-3574 নম্বৰত যোগাযোগ কৰিব পাৰিব। আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে কাইলৈ নিশা 8 বজাৰ দৃষ্টিপাত অনুষ্ঠানত অসম ঔদ্যোগিক উন্নয়ন নিগমৰ পৰিচালন সঞ্চালক মানৱেন্দ্ৰ প্ৰতাপ সিঙৰ সৈতে উত্তৰ পূৰ্বাঞ্চলৰ খাদ্যমেলা সম্পৰ্কে হোৱা এটা আলোচনা প্ৰচাৰ কৰিব। অনুষ্ঠানটিৰ আগ ধৰিব মানস প্ৰতিম শৰ্মাই। আইবা মহিলা বিশ্ব বক্সিং চেম্পিয়নশ্বিপত সোণৰ পদক অৰ্জন কৰা লাভলীনা বৰগোহাঁইক অসম আৰক্ষীৰ তৰফৰ পৰা গুৱাহাটীত আজি সম্বৰ্ধনা জনোৱা হয়। সম্বৰ্ধনা গ্ৰহণ কৰি লাভলীনাই অসম আৰক্ষীক ধন্যবাদ জ্ঞাপন কৰে। খেলৰ বাবে আৰক্ষীৰ সৈতে জড়িত হ'বলৈ সুযোগ পাই গৌৰৱ অনুভৱ কৰা বুলিও বক্সাৰগৰাকীয়ে মন্তব্য কৰে। অনুষ্ঠানত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙকে ধৰি অসম আৰক্ষীৰ শীৰ্ষ বিষয়া উপস্থিত থাকে। আনহাতে ৰাজভৱনত অনুষ্ঠিত আন এটা অনুষ্ঠানত ৰাজ্যপাল শ্ৰী গোলাপচান্দ কাটাৰিয়াই স্বৰ্ণজয়ী লাভলীনাক সম্বৰ্ধনা জ্ঞাপন কৰে। ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ ষষ্ঠদশ সংস্কৰণৰ প্ৰথমখন খেল আজি গুজৰাট টাইটানছ আৰু চেন্নাই ছুপাৰ কিংছৰ মাজত অনুষ্ঠিত হ'ব। খেলখন সন্ধিয়া 7:30 বজাত আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। ইণ্ডিয়ান প্ৰিমিয়াৰ লীগৰ এই সংস্কৰণত 10টা দলে চূড়ান্ত খেলখনকে ধৰি মুঠ 74খন খেলত প্ৰতিদ্বন্দ্বিতা কৰিব আৰু বিজয়ী দলটো নিৰ্বাচিত হ'ব। দেশৰ 12টা বিভিন্ন স্থানত এই খেলসমূহ অনুষ্ঠিত হ'ব। গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামতো এইবাৰৰ IPLৰ খেল অনুষ্ঠিত হ'ব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ। ছাত্ৰ ছাত্ৰীক দশমমানলৈ বিনামূলীয়া পাঠ্যপুথি বিতৰণৰ বাবে ৰাজ্য চৰকাৰৰ সিদ্ধান্ত গ্ৰহণ। ছাত্ৰ দিৱসৰ সৈতে সংগতি ৰাখি ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক উত্তৰণৰ উদ্দেশ্যে অভিনন্দন আঁচনিকে ধৰি উচ্চ শিক্ষা বিভাগৰ কেইবাখনো আঁচনি মুখ্যমন্ত্ৰীৰ মুকলি। বিমানবন্দৰ নিৰ্মাণৰ বাবে কাছাৰ জিলাৰ শিলচৰৰ ডলু চাহ বাগিচাৰ মুঠ 41,95,909 জোপা চাহগছ উভালি পেলোৱা হৈছে বুলি মন্ত্ৰী যোগেন মোহনৰ বিধানসভাত মন্তব্য। আইবা মহিলা বিশ্ব বক্সিং চেম্পিয়নশ্বিপত সোণৰ পদক অৰ্জন কৰা লাভলীনা বৰগোহাঁইক গুৱাহাটীত অসম আৰক্ষীৰ সম্বৰ্ধনা। আৰু IPL ক্ৰিকেট প্ৰতিযোগিতাৰ আজি আহমেদাবাদত হ'বলগীয়া উদ্বোধনী খেলখনত চেন্নাই ছুপাৰ কিংছ গুজৰাট টাইটানছৰ মুখামুখি। আমাৰ এতিয়াৰ বাতৰিৰ ইমানতে অন্ত পৰিল।